হ্যালো ফ্রেন্ডস, আজি দেখো আপনালোকক ভিকাজী ভুজিয়া কেনেকৈ বনায়। এই ভুজিয়া বনাইছে বেচন, এই বেচন লাগি দেখছো, বেচন একদম চমচম ভুজিয়া বনাম। আপোনালোকেও বনাব পাৰিব ঘৰত। এনেকৈ বেচন এখন লৈ ল'ম, পেকেট বেচন হ'লে ভাল, বেচনটো ভাল হ'লে ভাল লাগিব গোটেইখিনি খাই। বেচন এখন লৈ লৈছোঁ, এতিয়া আমি এইখিনি অকণ চৌডা দি ল'ম। অকণমান দিব দেই, কিন্তু বেছি নিদিব। অকণমান ক'লা নিমখ দি ল'ম, অকণমান জিৰা, জিৰা গুড়া আৰু গৰম মছলা অকণ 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 দিব, নহ'লে বেছি খালে গেছ হ'ব। আৰু অকণমান মিৰ্চি পাউডাৰ, মানে জলকীয়াৰ গুড়া, এক কালাৰ হ'ব আৰু অকণ ঝাল ঝাল লাগিব, খাবলৈ বৰ টেষ্টি হ'ব। এতিয়া আমি চামুচে ধুনীয়াকৈ মিক্স কৰি দিম, গোটেইখিনিত যেন লাগি যায় মছলাবোৰ, একদম ধুনীয়াকৈ মিক্স কৰি দিম। একদম খাবলৈ বৰ টেষ্ট হ'ব। এইয়া ভুজিয়াটো হোৱাৰ পিছত চাহৰ লগত খাব পাৰে, সুধায়ো খাব পাৰে, যেনেকৈ ইচ্ছা তেনেকৈ খাব পাৰিব। সেয়া আমাৰ মিক্স হৈ গ'ল, মিক্সিং হৈ গ'ল। এতিয়া আমি অকণ ইয়াত তেল দিম, অকণ দিব তেল দিব অকণ। এই আটা যেনেকৈ মাৰে তেনেকৈ ধুনীয়াকৈ মোহাৰি ল'লে হ'ল, হাতেৰে মোহাৰি ল'ব লাগে। অকণ পানী দিব, দেখিছেনে কি ধুনীয়া হৈছে। এনেকৈ মাৰি ল'ব, কুচুম কুচুমকৈ মাৰিব, মাৰিয়ে থাকিব, যেতিয়ালৈ চফ্ট নহয় তেতিয়ালৈ মাৰি থাকিব, এনেকৈ মাৰি থাকিব, মাৰিয়ে থাকিব। দেখিছেনে কি ধুনীয়া চফ্ট হৈছে, এইয়া এয়া ধুনীয়া চফ্ট হৈছে। আবি তই নদীৰ কিনাৰে ৰে গুৰি, আবি তই নদীৰ কিনাৰে, এনেকুৱা চব হোৱাৰ পিছত আপোনালোকে ধুনীয়াকৈ ঢাকনি এখনেৰে আধা ঘণ্টা ঢাকি থ'ব। আধা ঘণ্টা হৈ গ'ল, এতিয়া আমি বস্তুখিনি ওলাই দিছোঁ। ধুনীয়া ধুনীয়া চব হৈছে, চাওকচোন কি ধুনীয়া হৈছে। ভুজিয়াখিনি বনাবলৈ এটা এই মেচিন এটা লৈ আহিছোঁ, আমাৰ ঘৰত নাই বাৰু, ওচৰৰ পৰা খুজি আনিছোঁ। আপোনালোকৰ যদি নাথাকে আপোনালোকে খুজি আনিব, এনেকুৱা মেচিন। খুজিবলৈ লাজ নকৰিব, চুৰ কৰিবলৈহে লাজ, মই হ'লে লাজ নকৰোঁ। ইয়াত ভালে কেইখনমান প্লেট থাকে, আপুনি চইচ কৰি এখন প্লেট লৈ ল'ব পাৰে, কেনেকুৱা চাইজৰ বনায়। মই এখন চইচ কৰি লৈছোঁ, আপুনিও এনেকুৱাই ল'ব, এনেকৈ লৈ ল'ব, এনেকৈ এইটো এনেকৈ মাৰি ল'ব। এনেকৈ তাৰপিছত ইয়াত এনেকৈ সোমোৱাই দিম, এনেকৈ। আপোনালোকেও পাৰিব ধুনীয়াকৈ ঘৰতে, চাবচোন এবাৰ টেষ্ট কৰি।
ধুনিয়াকৈ লাল হৈ গৈছে, ধুনীয়া হৈছে, 1 মিনিটমান ভাজিলে হৈ যায়, ধুনীয়া ধুনীয়া ভাজি হৈছে। এইটো ভুজিয়া, বিকাজি ভুজিয়া হৈ গ'ল। তৰা ও তৰা আহিছোঁ দূৰণিৰ পৰা, ইয়াতে আনিছোঁ নীলিমা কাষৰে মৰমে বুকু ভৰা। চাওকচোন ইমান ধুনীয়া ভুজিয়া হৈ গ'ল। এতিয়া অকণ ভাজি দিম, এনেকৈ ভাঙি দিম লাহে লাহেকৈ, ধুনীয়াকৈ মোহাৰি অকণ ভাঙি দিলেই হ'ল। চাউণ্ডটো শুনিছেনে? খুব ধুনীয়া হৈছে বিকাজীৰ ভুজিয়া। দেখিছেনে কি ধুনীয়া বিকাজী ভুজিয়া হৈ গ'ল? এতিয়া আপোনালোকে চাহৰ লগত খাব পাৰিব, যিহৰ লগত ইচ্ছা তাৰে লগত খাব পাৰিব। আৰু এটা বস্তুৰ লগত খাব পাৰিব, সকলোৱে বেয়া শুনি হ'লেও কৈ দিওঁ, সেইটোৰ লগত খাব পাৰিব, বঢ়িয়া লাগিব। পাই ভিডিঅ'টি ভাল লাগিলে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লাইক এটা কৰিব।